মৰমৰ ছাত্ৰ ছাত্ৰীয়ে কল, আজিৰ এই ভিডিঅ'টোত ষষ্ঠ শ্ৰেণীৰ অসমীয়াৰ পাঠ নম্বৰ 1 সবাতোকৈ আপোন পাঠটিৰ কুৱেশ্যন আনচাৰখিনি আমি আলোচনা কৰিম। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহলে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। 3 নম্বৰত দিছিলে কোৱা আৰু লিখা, 4 নম্বৰত দিছিলে কবিয়ে কাক কাক সবাতোকৈ আপোন বুলি কৈছিলে। উত্তৰটো হ'ব কবিয়ে নিজৰ আইক, নিজৰ দেশখনক আৰু মাতৃভাষাক সবাতোকৈ আপোন বুলি কৈছে। 6 নম্বৰ প্ৰশ্ন, কবিয়ে প্ৰাণৰ চিনাকি বুলি কাৰ কাৰ কথা কৈছে। উত্তৰটো হ'ব কবিয়ে প্ৰাণৰ চিনাকি বুলি নগৰ, গাঁও, জান জুৰিৰ কথা কৈছে। 9 নম্বৰ প্ৰশ্ন, কবিতাটিত অন্তৰৰ ভাৱ কিহেৰে প্ৰকাশ কৰা বুলি কোৱা হৈছে। উত্তৰটো হ'ব কবিতাটিত অন্তৰৰ ভাৱ নিজৰ মাতৃভাষাৰে প্ৰকাশ কৰা বুলি কোৱা হৈছে। 10 নম্বৰ প্ৰশ্ন, কবিয়ে জগতখন কাৰ কাৰ যোগেদি চিনি পাবলৈ আশা কৰিছে। উত্তৰটো হ'ব কবিয়ে নিজৰ আই, নিজৰ দেশখন আৰু মাতৃভাষাৰ যোগেদি জগতখন চিনি পাবলৈ আশা কৰিছে। 11 নম্বৰ, সুবিশাল পৃথিৱীত কাৰ সৈতে কেনেকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা কৰিছে। উত্তৰটো হ'ব সুবিশাল পৃথিৱীখনত কবিয়ে একতাৰ দোলেৰে সকলোৰে লগত হাতে হাতে ধৰা ধৰিকৈ খোজ দিবলৈ ইচ্ছা প্ৰকাশ কৰিছে। 5 নম্বৰত দিছিলে পাঠটোৰ পৰা অন্তধ্বনি মিল থকা শব্দবোৰ মিলাই লিখিবলৈ, যেনে আই, আইটো কি হ'ব চিনা, এইটো আমাক কৈ দিয়া আছিলে। ঠিক তেনেদৰে চহকীটো হ'ব চিনাকি, অন্তধ্বনি মিল আছে চহকী চিনাকি। সুৰীয়া হ'ব কুমলীয়া, সুৰীয়া কুমলীয়া। জগত হ'ব লগত আৰু সুখটো হ'ব দুখ, এই গোটেইকেইটাৰ অন্তধ্বনি মিল আছে। 6 নম্বৰ, নিৰ্দিষ্টতাবাচক প্ৰত্যয়টো টি প্ৰত্যয় টু টি জন জনি খন খনি ব্যৱহাৰ কৰি তলৰ শব্দবিলাক লিখিবলৈ দিছে, যেনে এই যুগখন তো কি হ'ব এইখন। ঠিক তেনেদৰে আমাক তিৰোতা শব্দটো ছাতি, কেঁচুৱা, ঘৰ, কিতাপ, ছোৱালী, ফুলনি, নৈ, পৰ্বত, এই শব্দকেইটাৰ এই ওপৰত দিয়া প্ৰত্যয়বিলাক ব্যৱহাৰ কৰি লিখিবলৈ গৈছে। এতিয়া তিৰোতাৰ লগত কি হ'ব তিৰোতা যোগ জনী, ইয়াত আমি জনী ব্যৱহাৰ কৰিছোঁ, গতিকে কি হ'ব তিৰোতাজনী। ঠিক তেনেদৰে ছাতি, ছাতিটো কি হ'ব মধুৰীয়া তৎ উকাৰ হ'ব, গতিকে ছাতিটো। কেঁচুৱাৰ কি হ'ব কেঁচুৱা যোগ টি, কেঁচুৱা টি। ঘৰৰ লগত হ'ব ঘৰ যোগ টো, ঘৰটো। কিতাপৰ লগত হ'ব কিতাপ যোগ খন, কিতাপখন। ঠিক তেনেদৰে ছোৱালীৰ লগত হ'ব ছোৱালী যোগজনী, ছোৱালীজনী। ফুলনি যোগখন, এইটো কি হ'ব ফুলনিখন। নৈ যোগখনি, এইটো কি হ'ব নৈখনি। পৰ্বত যোগখন হ'ব পৰ্বতখন। 7 নম্বৰত দিছিলে বাক্য ৰচনা কৰিবলৈ শুৱনি শব্দটো দিয়া আছিলে, গতিকে শুৱনি শব্দটোৰে লিখিব পৰা পথাৰখন ধানেৰে শুৱনি হৈ পৰিছে। সুৰীয়া শব্দটোৰে বাক্য লিখিবলৈ দিলে এনেদৰে লিখিব পৰা যে আমাৰ মাতৃভাষা অসমীয়া সুৰীয়া নহ'লেও আমাৰ বাবে সদায়ে আপোন। ধুনীয়া শব্দটোৰে লিখিব পৰা যে ল'ৰাজন বা ছোৱালীজনী বহিবলৈ বৰ ধুনীয়া। চহকী শব্দটোৰে লিখিব পৰা যে বিক্ৰম চহকী ঘৰৰ ল'ৰা। কুমলীয়া শব্দটোৰে লিখিব পৰা যে ৰহিমে নিজৰ মনৰ ভাৱ ঋষভৰ আগত কুমলীয়াভাৱে প্ৰকাশ কৰিলে। এতিয়া মনৰ দুটা ন দিয়া আছে, তোমালোকে এটা ন কাটি দিবা। সুবিশাল শব্দটোৰে লিখিব পাৰে যে সুবিশাল পৃথিৱীত হাতে হাতে ধৰা ধৰিকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা কৰিছে, গতিকে এনেদৰে তোমালোকে এইখিনি চাই চাই লিখি ল'বা। 8 নম্বৰত দিছিলে কবিতাটিৰ পৰা জুৰীয়া শব্দবোৰ বিচাৰি লিখিবলৈ দিছে, মানে জোৰ থকা শব্দবিলাক। উদাহৰণ দিয়া আছিলে জান জুৰি, ঠিক তেনেদৰে আমি পাইছিলোঁ সুখ দুখ, গছলতা আৰু নগৰ গাঁও, এইকেইটা তোমালোকে লিখি ল'ব পাৰা। 9 নম্বৰত দিছিলে তলত দিয়া শব্দবোৰৰ নৈয়ৰ্থক ৰূপবোৰ লিখা। তলত আমাক কেইজন শব্দ দিছে, সেই শব্দবিলাকৰ নৈয়ৰ্থক মানে নোহোৱাৰ অৰ্থ বুজোৱাক লিখিবলৈ কৈছে, যেনে হ'ব, হ'বটো নোহোৱা বুজালে আমি কি লিখিব লাগিব নহ'ব। ধৌটো কি লিখিব লাগিব আমি নুধৌ। ঠিক তেনেদৰে শুনাটো লিখিব লাগিব আমি নুশুনা। কৰোঁটো লিখিব লাগিব নকৰোঁ, নৈয়ৰ্থক ৰূপ এইবিলাক। খেলোঁটো হ'ব নেখেলোঁ আৰু যাম হ'ব নাযাম, দিম হ'ব নিদিম, লিখোঁটো হ'ব নিলিখোঁ। 10 নম্বৰত দিছিলে কবিতাটিত থকা বিশেষ্য আৰু বিশেষণ পদবোৰ বাছি উলিয়াই লিখা। গতিকে বিশেষ্য পদ কোনবিলাক আছিলে, গছ লতা, গাঁও, নগৰ, ভাষা, স্নেহ, জগত, পৃথিৱী, শান্তি। আৰু বিশেষণ পদ কোনবিলাক আছিলে, ধুনীয়া, চহকী, শুৱনি, সুৰীয়া আৰু সুবিশাল। এতিয়া যদিহে বিশেষ্য আৰু বিশেষণ পদ কাক বোলে নাজানা, তোমালোকে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে চাই ল'বা, তেতিয়া এইখিনি ভালদৰে বুজি পাবা। 11 নম্বৰত দিছিলে উপযুক্ত শব্দৰে খালী ঠাই পূৰ কৰিবলৈ। 10 নম্বৰত দিছিলে মই মোৰ আইক ডেজ পাওঁ, খালী ঠাইত কি হ'ব মই মোৰ আইক ভাল পাওঁ, খালী ঠাইত লিখিবা ভাল। ঠিক তেনেদৰে 6 নম্বৰত দিছিলে মই মোৰ মাতৃভাষাক ডেজ কৰোঁ, ইয়াত লিখিবা যে মই মোৰ মাতৃভাষাক শ্ৰদ্ধা কৰোঁ। 9 নম্বৰত দিছিলে
আমি আমার স্বদেশক লৈ দেশ বোধ কৰোঁ। খালি ঠাইন হ'ব আমি আমাৰ স্বদেশখনক লৈ, মানে নিজৰ আপোন দেশখনক লৈ গৌৰৱ অনুভৱ বা গৌৰৱবোধ কৰোঁ। 12 নম্বৰত দিছিলে, তলৰ স্তৱকসমূহ দলীয়ভাৱে পঢ়া আৰু কোনটো স্তৱক কাৰ উদ্দেশ্যে ৰচিত হৈছে কোৱা। তোমালোকক দলীয়ভাৱে মানে দল হৈ 5-6জনমানকৈ দল হৈ পঢ়িবলৈ দিছে আৰু কোনটো স্তৱক কাৰ উদ্দেশ্যে ৰচিত কৰা হৈছে কি তোমালোকক ক'বলৈ কৈছে। 1 নম্বৰত দিছিলে, মেলিলেও প্ৰথম চকু তোমাৰ গোলাতে আই জনমৰ আদিম পোৱাত। দ্বিতীয় উত্তৰটোত লিখিব পৰা যে স্তৱকটোত দেশ মাতৃৰ বিষয়ে লিখা হৈছে, মানে নিজৰ আপোন দেশখনৰ বা জন্মভূমিখনৰ কথা লিখা হৈছে। 1 নম্বৰত দিছিলে, কোনে মোক তুলি তালি কৰিলে ডাঙৰ, মৌ শুনা মিঠা মাতে পাহৰি ভাগৰ। ইয়াত লিখিবা যে স্তৱকটোত জননীৰ বিষয়ে লিখা হৈছে। 2 নম্বৰত দিছিলে, চিৰ চেনেহী মোৰ ভাষা জননী। এই স্তৱকটোত মাতৃভাষাৰ বিষয়ে লিখা হৈছে। 13 নম্বৰত দিছিলে, অসমৰ যিকোনো 3গৰাকী শিশু সাহিত্যিকৰ নাম লিখিবলৈ গৈছিলে। গতিকে শিশু সাহিত্যিকৰ নাম তোমালোকে লিখিব পৰা নৱকান্ত বৰুৱা, মিত্ৰদেৱ মহন্ত আৰু অতুল চন্দ্ৰ হাজৰিকা। 16 নম্বৰত দিছিলে, সাঁথৰ লিখিবলৈ। উত্তৰবিলাক আমাক দিয়া আছে, যিটো শুদ্ধ আমাক লিখিবলৈ দিছে, জয়মতী দিছিলে ৰাৱণ, চশমা, সূতা, দুৰ্যোধন আৰু দধিচি। গতিকে 1 নম্বৰত দিছিলে, নাকত বহি কাণত ধৰে এনে কি বস্তু ভাল পায় নৰে। এইটো হ'ব চশমা। তাৰপিছত দিছিলে, কয়টি টপৰাই কাহৰি নিলে বাঢ়ি যায়, এইটো হ'ব সূতা। 1 নম্বৰত দিছিলে, ডি মৰিল কোন, এইটো হ'ব দধিচি হ'ব। তাৰপিছত নি মৰিল কোন, ৰাৱণ মৰিছিলে নি, কালন সীতা হৰণ কৰিছিলে, গতিকে নি মৰিল ৰাৱণ। নিদি মৰিল কোন, নিদি মৰিল হ'ব দুৰ্যোধন। নকৈ মৰিল কোন, নকৈ মৰিল হ'ব জয়মতী। গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টো। তোমালোকে এইখিনি আমাৰ ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপবিলাকতো পাবা, লিংকবিলাক ডিছক্ৰিপশ্যনতে দি আছে, তোমালোকে চাই ল'বা।